প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে পকা আমেৰে বনোৱা পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। এয়া খাবলৈ খুবেই সুস্বাদু হয়। এতিয়া যিহেতু আমৰ ছিজন, গতিকে আপোনালোকে এই পিঠাবিধৰ জুতি ল'ব পাৰিব। আশা কৰিছোঁ ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পিঠাবিধ বনাবৰ কাৰণে প্ৰথমে এটা পকা মিঠা আম লাগিব। এয়া মই এটা অকণমান ডাঙৰ সাইজৰে আম লৈছোঁ। যদি ইয়াতকৈ সৰু সাইজৰ হয় তেতিয়াহ'লে আপোনালোকে দুটাও ল'ব পাৰে। এতিয়া আমটো ভালদৰে ধুই বাকলি গুচাই এয়া এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া এইখিনি মই মিক্সি জাৰ এটালৈ লৈ লৈছোঁ। পেষ্ট এটা বনাই ল'ম, বা আপোনালোকে এখন ঘন চালনীত চালি পেলাই আমৰ ৰসখিনি উলিয়াই ল'বও পাৰে। এতিয়া ইয়াতে চাহ খোৱা কাপৰ জোখেৰে আধা কাপ চেনি দিছোঁ। তেতিয়া চেনিখিনিও লগতে পিছা হৈ যাব আৰু পিছত বেছি দেৰি ফেটি থাকিব নালাগে। এতিয়া আম আৰু চেনিখিনি খুব ধুনীয়া পেষ্ট এটা বনাই আনিলোঁ। মন কৰিব ইয়াত মই পানী বা গাখীৰ একো যোগ কৰা নাই, মাত্ৰ আম আৰু চেনিখিনিহে এনেদৰে পিচি লৈছোঁ। এয়া দেখিছে খুবেই মিহি হৈছে, এনেধৰণৰ হ'ব লাগে। এতিয়া এইখিনি মই এটা ডাঙৰ বাতিলৈ উলিয়াই লৈছোঁ। পিঠাবিধ আপোনালোকে ময়দা ব্যৱহাৰ কৰিও বনাব পাৰে, কিন্তু মই পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ। এয়া চাহ খোৱা কাপৰ জোখেৰে একাপ ৰ'দত শুকুৱাই থোৱা জহা চাউলৰ পিঠাগুড়ি লৈছোঁ। মুঠতে ভাত খোৱা চাউলৰ যিকোনো পিঠাগুড়ি আপোনালোকে ল'ব পাৰিব। তাৰপিছতে দিছোঁ একেটা কাপৰ জোখেৰে আধা কাপ আটা। আটাৰ ঠাইত আপোনালোকে ময়দা ব্যৱহাৰ কৰিব পাৰে বা চুজিও ল'ব পাৰে। সামান্য পৰিমাণৰ নিমখ যোগ কৰি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। এতিয়া গোটেইখিনি ভালদৰে এনেকৈ মিহলাই ল'ব। মন কৰিব ইয়াত মই কোনো ধৰণৰ বেকিং পাউডাৰ বা ছ'ডা ব্যৱহাৰ কৰা নাই, তথাপিও কিন্তু পিঠাকেইটা খুব ধুনীয়াকৈ ফুলি আহে। আৰু এনেদৰে ভালকৈ অকণমান সময় ফেটি ল'ব, তেতিয়া পিঠাকেইটা খাবলৈ খুবেই কোমল হয়। মই চামুচেৰে ফেটিছোঁ, বা হুইক্স এডালৰ সহায়েৰেও আপোনালোকে ফেটিব পাৰে। পিঠাৰ মিশ্ৰণখিনি এনেধৰণৰ অকণমান ডাঠ হ'ব লাগিব। যদি মিশ্ৰণখিনি বেছি পাতল যেন দেখে তেতিয়াহ'লে ইয়াতে পিঠাগুড়ি ময়দা নাইবা আটা যোগ কৰি দিব। এয়া মোৰ মিশ্ৰণখিনি ভালদৰে ফেটি লোৱা হৈ গ'ল। এতিয়া পিঠাখিনি বনাই ল'ম। পিঠাখিনি ভাজিবৰ কাৰণে এয়া মই কেৰাহীত অলপ সৰহকৈ মিঠাতেল গৰম হ'বলৈ দিছোঁ। মিঠাতেলৰ ঠাইত আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিম। তেলখিনি ভালদৰে গৰম হোৱাত হাতেৰে মই মিশ্ৰণখিনি এনেদৰে অলপ অলপকৈ দি গৈছোঁ, পকৰি বনোৱা নিচিনাকৈ। যিহেতু মই পিঠাখিনি লোহাৰ কেৰাহীত বনাইছোঁ, বহুত বেছি গৰম হৈ থাকে, সেইবাবে গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ আৰু কম জুইতে ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। বা আপোনালোকে ল' মিডিয়ামতো ৰাখিব পাৰে, চাই ল'ব। মাজে মাজে এনেদৰে লৰাই থাকিব। এয়া পিঠাকেইটা ধুনীয়াকৈ সিজিলে, লগতে ৰং এটাও আহিলে ধুনীয়া। এতিয়া মই এনেদৰে কাঢ়ি ৰাখিছোঁ আৰু মন কৰিছে কিমান ধুনীয়াকৈ ফুলি আহিছে। বা আপোনালোকে এনেদৰে চামুচৰ সহায়েৰেও মিশ্ৰণখিনি দিব পাৰে, কিন্তু হাতেৰে দিলে বেছি ধুনীয়া হয় শ্বেপটো। একেদৰে ল' ফ্লেমতে ৰঙচুৱা হোৱালৈকে পিঠাখিনি ভাজি লৈছোঁ। একেই পদ্ধতিৰে মই গোটেইখিনি পিঠা ভাজি লৈছোঁ। মন কৰিছে ৰেচিপিটো কিমান সহজ, অতি কম সময়তে হৈ যায়। মিনিটতে বনাই আপোনালোকে চাহৰ লগত পৰিৱেশন কৰিব পাৰে। গৰমে গৰমে খাই খুবেই ভাল লাগে। নিশ্চয় এবাৰ ট্ৰাই কৰিব। এয়া মই পিঠাখিনি কাঁহী এখনত এনেদৰে সজাই লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। এতিয়া যিহেতু আমৰ বতৰ, গতিকে আপোনালোকেও এনেদৰে এই পিঠাবিধ বনাই খাই চাব, নিশ্চয় বহুত ভাল পাব। যদি ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আগলৈ যি ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।